চলো স্বাগতম জনাইছো, এজন হৈছে আমাৰ গাঁৱৰ মানে শিল্প। এওঁ বনায় পকাৰ মূৰ্তি, যেনেকুৱাই লাগে, হৰা আসন লাগে, শৰাই লাগে, আপোনাৰ হনুমানৰ মূৰ্তি লাগে, শিৱৰ মূৰ্তি লাগে, যি যি বিচাৰে এইজন এই ব্যক্তিজনে সকলোবোৰ বনাই দিয়ে। আপোনালোকে আহিব পাৰিব যদি লাগে। আছে এঘৰ, আছে বকতা নেমুগুৰি শিৱসাগৰ মলিয়া গাঁৱত আছে এওঁৰ নামটো হৰিচন্দ্ৰ মহন্ত। এওঁ সকলো মূৰ্তি বনায় আৰু যি যি বিচাৰে সকলো পাব। আৰু চাই যাওক, আৰু মই দেখাই আছোঁ। এয়া হ'ল পৰশুৰাম, আপোনালোকে দেখিছে চব চিমেণ্ট আৰু বালি মিক্স কৰি বনাইছে। ৰ'দটো আছে বাৰু, চিমেণ্ট বালি ৰ'দ। এইধৰণৰ বৰা কিনাৰতে আছে হনুমান, এইপিনে লক্ষ্মণ, এয়া লক্ষ্মণ হ'ল, এয়া ৰাম ঢাকি থৈছে, মানে ৰং কৰি থৈছে কাৰণে ঢাকি থৈছে। সীতা, এইজন বিষ্ণু নি হয়, বিষ্ণু হয়। আৰু কিনাৰত আছে ঘঁৰিয়াল, তাৰপিছত হাতী বনাই থৈছে, এইপিনে এখন বিকিবৰ কাৰণে বনাই থৈছে। ইয়াত বিকাও হৈ এইপিনে আছে পৰশুৰাম, শৰাই ৰং কৰি থৈছে। আৰু তাতে কাছ আৰু এজনা বনাই আছে, ইয়াত দুজনা বনাই, সেইজনা সেইজনা এজনা এজনা বনাই আছে। তো ফাইনেল দেখাই দিলোঁ আপোনালোকক। আৰু আপোনালোক যদি লাগে, আপোনালোক যদি দৰকাৰ হয়, আপোনালোকে মোক কণ্টেক্ট কৰিলে হ'ব। মোৰ ঘৰৰ ফ্ৰণ্টতে হয় মানুহ ঘৰ, আৰু গোটেই যিমান মূৰ্তি লাগে, নামঘৰ হওক, বিজয় হওক, আসন হওক, শৰাই হওক, যি লাগে আপোনালোকে তাক যি বিচাৰে তাকে পাব আপোনালোকে। মঙলবাৰ, এতিয়া সময় হ'ল 10:05, দেখিছে। তো আজি হৈ গ'ল ডাৱৰীয়া, ডাৱৰী হোৱাৰ বাবে আজি কথা এটা চিন্তা কৰিছোঁ, মানে আজি ৰুটি মাংস, আমাৰ ৰুটি মাংস, আমাৰ ৰুটি খা মাংস খাবলৈ নিদিয়ে, আৰু আপুনি চিন্তা কথা। আৰু আজি ভাবি আছোঁ বেলেগ এটা কথা মই কৈ আছোঁ ৰ'ব আপোনালোক, ভাবিছিলোঁ ডাৱৰীয়াটো যেতিয়া ডাৱৰীয়া হৈছে মাংসটো মই ঠাণ্ডা কৰি দিম, ঠাণ্ডা কৰি দিয়া লগত কি কি ভাবি লাগিব ভাবি মেলিলোঁ আপোনাক কৈ আছোঁ। দুদিন দুনিশা ভাবি ভাবি মই একো উত্তৰ উলিয়াব নোৱাৰিলোগে ইউটিউবটোৰ লগত, আৰু একো উত্তৰ নোলালেগৈ মোৰ পৰা। আৰু মই ভাবিছোঁ, বহুত ভাবিছোঁ, ভাবি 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 পাগল হৈ গৈছোঁ, মানে দুদিন হ'ব পৰা নাই, দুদিন খোৱা নাই। আৰু মই ভাবিছোঁ ইউটিউব কৰোঁনে নকৰোঁ, আৰু ইউটিউব কৰি কৰি মই ভাগৰি গৈছোঁ। আৰু ইউটিউব কৰিবলৈ গ'লে মোৰ কি হয়, একোৱেই নহৈছেগৈ মোৰ, না ভিউৱাৰ্চ বাঢ়ে, না ছাবস্ক্ৰাইব বাঢ়ে, মানে আজিৰ পৰা ইউটিউব নকৰোঁ ভাবিছোঁ। আৰু যিহেতু ইউটিউবত একো লাভ নাই বুলি ভাবিছে নেকি, লাভ আছে, কিন্তু মই আজি নকৰোঁ, মই ইউটিউব আজি বাদ দিছোঁ। আপোনালোকে আজি মোক আজিৰ পৰা ইউটিউবত দেখিবলৈ নাপায়। বাই বাই। এ ফিউ মোমেন্টস লেটাৰ, আপোনালোকে ভাবিলে চাগে মই ইউটিউবটো নকৰোঁ বুলি ভাবিছেনে, মই ইমান দেশৰ পৰা আহি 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 মাত্ৰ অকণমান সময় ৰখিছোঁ, সেই সময়কণত যদি মই ইউটিউব নকৰোঁ কেনেকৈ হ'ব। আৰু মোৰ ছাবস্ক্ৰাইব হ'বই লাগিব, আৰু মই ভাগি পৰিলে নহ'ব, আৰু মই ইউটিউব কেতিয়াও বন্ধ নকৰোঁ, মই ইউটিউবটো লাগি থাকিমেই, আৰু লাগি সদায় ইউটিউবৰ লগত থাকিম। বেলেগ কাম কৰি থাকিলেও মই ইউটিউবৰ লগত সদায় থাকিম। আপোনালোকে এটা সৰু সুৰা প্ৰেংক বনাই দিলোঁ, অলপ বেয়া নাপাব। বাই বাই। আজিলৈ ভিডিঅ' ইমানটা আছিলে।